তো হ্যালো গাইস, ওয়েলকাম টু মাই ইউটিউব চ্যানেল মিড বেকার। তো আজ এটা নতুন ভিডিও লৈ সকলোকে স্বাগতম জানালো। তো এতিয়া আমি গৈ আছো বৰজোৰা। তো আমাৰ লগত আছে ভাই, লগত আছে হিতেশকা, হাই, আৰু মাধবকা আছে। তো ইয়াত আমি বহুত টাইম ধৰি ৰখি আছো। জয় ভাই আৰু কন্দৰ্প ভাই অহা নাই, তো সিহঁত কেতিয়া আহে পুৰা বৰিং লাগি আছে ইয়াত ৰখি ৰখি। তেখেত এতিয়ালৈ আহি পোৱা নাই, তো কেতিয়া আহিব ক'ব নোৱাৰো। কেতিয়া আহিব কেতিয়া আহিব এতিয়া মানে ক'ব পৰা নাই, মানে বহুত টাইম হ'ল আমাৰ জিৰা, এক ঘণ্টাৰ বেছি হ'ল। তো আমি মানে আমাৰ মনটো মানে একদমে বেয়া হৈ গৈছে, মানে কি ক'ম, ইমান টাইম ধৰি জিৰাছোঁ এতিয়াও আহি পোৱা নাই, কিহৰ কাৰণে আহি পোৱা নাই, কি প্ৰব্লেম পৰিছে একো আমাৰ ধৰিব পৰা নাই। তো আমাৰ জয়গাৰ পৰা জিৰাই আছে, কিবা এটা কওঁ কেনেকুৱা লাগিছে। একদম মানে বৰিং লাগি গৈছে, মানে কি ক'ম, মোৰ মানে ইমান আৰু জিৰাব পাৰি নাই, ইমান টাইম আহি নাপায়, ইমান টাইম মানে কি ক'ম, ভাত চাত খাই যায় ৰেডি হৈ গা পা ধুয়ে, মানে কি ক'ম, ইয়াত ইমান টাইম এক ঘণ্টা হ'ল পুৰা, এক ঘণ্টা মই তাতে আধা ঘণ্টামান ৰখিছিলোঁ, ওলোৱাই নাছিল। তো এতিয়া আহি আছে লাহে লাহে চাগে। তো এতিয়া উপায় নাই, যাব লাগিব, তেনেকৈ ৰখিব নোৱাৰোঁ, কাৰণ কথা আছে না, লকডাউনৰ কথা আছে। তো গৈ থাকোঁ, তো ইয়াতে ৰখিব লগা হ'ল কাৰণ ৰেল গেট পৰিছে। তো গাইছ বহুত টাইম ধৰি ৰখাৰ পিছত ফাইনালি এতিয়া গৈ আছোঁ, ল'ব লাগিব আমাৰ গেট পাছ। ইয়াতে আমি পাছ ল'ব লাগিব। তো গাইছ ইয়াতে আমি গেট পাছ ল'লোঁ, এখন বাইক 20 টকাকে, তিনিখন 60 টকা। মজা মজা গাইছ, ভিউ চাওক ভিউ চাওক, অ' মাই গড। তো গাইস ক্রাউড চল, তো গাইস কেইদিনমান আগত আহাতে এই দলংখন বনোৱা নাছিল, এতিয়া পুরা মজা বনাইছে, টেনশন নাই একদম। কিন্তু রাস্তার কন্ডিশন ইমান ভাল নহয়, আমি বৰজোৰা আহি পালো। তো বৰজোৰা কেইটামান আপোনাৰ লগত চব দেখুৱাম, তো গাইছ ভিডিঅ'টো চাই থাকক। তো আমাৰ লগত হিতেশ ভাই, অ' মাই গড।
So guys, crowd shock, man, crowd, ekdom mane bhal loga nai. Pani ahi ase ikhane para. Bro, তো আমি হলো কাছত দেখাই আছে একদম মেটা মজা ভাই তো ইয়াতে ভলমন যদি কইব খুজা ইয়া আহিবো তো ইয়া লেখা আছে ভলমন উপস্থরে ও এমজি সব প্লেস সব কেন কই একদম আল্টিমেট প্লেস তো হলো ইয়া দাও গেট গাউডু বলে একদম গরম দিন একদম মজা প্লেস হয় একটু গরম দিনের কারণে উপরে ভিডিও সব কেন কই লাগিছে একদম বহুত মানু আইছে ইয়া So guys, finally, I'm gonna go about one way. Like, share, subscribe, to Bye bye, Tata.